হেল্ল' ব্ৰিয়ান সকলোকে স্বাগতম জনাইছোঁ মই অৰবিন্দ বৰা আৰু আজি আমি এডিআ যিটো ছেকেণ্ড ফেজ পৰীক্ষা হয় কম্পিউটাৰ টেষ্ট গ্ৰেড থ্ৰীৰ কাৰণে আমি সেইটোৰ বিষয়ে কথা পাতিম আৰু মই বহুতখিনি কুৱেৰিজ মাজে মাজে পাই থাকোঁ মোৰ ইনবক্স যে ছাৰ ৰিটাৰ্ণক লৈ পেলাইতো বহুত কথা বহুতেই কৈছে সেইবিলাক গম পাওঁ কিন্তু যিটো আমাৰ ছেকেণ্ড ফেজ আছে সেইটো কথা আমি ইমান বেছি গম নাপাওঁ বা এনেকুৱা হয় নেকি যে ছেকেণ্ড ফেজটোৰ লগত ৰিটাৰ্ণৰ কিবা লিংক আছে নেকি এনেকুৱা হয় নেকি যে লিংক ৰিটাৰ্ণ যদি মাৰ্কছ আমি বেছি পাওঁ কম্পিউটাৰ টেষ্টত কম পালেও হ'ব বা কম্পিউটাৰ টেষ্টত যদি আমি বেছি মাৰ্কছ পাওঁ ৰিটাৰ্ণত বেয়া হ'লেও আমাৰ ইমান প্ৰব্লেম নাই সেই কথাবিলাক কৈয়ে দিছ কিছুমান মই বহুত দিনৰ পৰা পাই আছোঁ বা পাই থাকোঁ গতিকে ভাবিলোঁ আজি সেইটোৰ ওপৰত কথা পাতোঁ যিহেতু আমি ৰিটাৰ্ণৰ ওপৰত এনাফ ডিছকাশ্যন অলৰেড কৰিছোঁ সেয়েহে মই গোটেইখিনি কথা ক'ম ইয়াতে আপোনালোকে থামনিলত যিখিনি দেখিছে যে কেনেকৈ হয় কম্পিউটাৰ টেষ্ট ঠিক আছে মই কেনেকৈ প্ৰিপেৰেশ্যন কৰিছিলোঁ বা এতিয়াৰ পৰা প্ৰিপেয়াৰ কৰিব লাগিব নেকি তাৰ কাৰণে সকলোখিনি কথা মই এইটো ভিডিঅ'ত জনাম ঠিক আছে প্ৰথম মই কম্পিউটাৰ টেষ্টৰ বিষয়ে তাৰ কেনেকৈ একজাম পেটাৰ্ণটো কেনেকৈ হয় এক্সামটো কেনেকৈ হয় সেই বিষয়ে অকণমান মই কৈ দিব প্ৰথমতে ঠিক আছে আমি যদি পৰীক্ষাৰ কথা চাওঁ এৰি আমি ৰিটেইন পৰীক্ষাটো কথা সকলোৱে জানো গ্ৰেড থ্ৰীৰ কথা মই কৈছোঁ তে তাতে আমাৰ জিকে মেথছ ইংলিছ ৰিজনিং থাকে হয়নে এইবিলাক কথা আমি গম পাওঁ ওৱান ছেভেণ্টি ফাইভ মাৰ্কছ থাকে যিখন আমাৰ গ্ৰেজুৱেট লেভেল পেপাৰখন হয় প্ৰতিটো কুৱেশ্যনত ওৱান পইণ্ট ছেভেন ফাইভ মাৰ্কছক থাকে হাণ্ড্ৰেড তাক কুৱেশ্যন থাকে টু আৱাৰ্চ দুঘণ্টা সময় দিয়া হয় জিক কেট ফিফটি মাৰ্কছ মেথছত টুৱেণ্টি ইংলিছত টুৱেণ্টি আৰু ৰিজনিঙত টেন ট'েল হাণ্ড্ৰেড মানে ইমানটা কুৱেশ্যন থাকে আমি চব পাওঁ সেইখিনি দিয়াৰ পিছত তাত যদি আমাৰ যিটো কাট অফ যায় সেইটো কোৱালিফাই কৰোঁ তেতিয়াহ'লে আমি কম্পিউটাৰ টেষ্ট দিব লগা হয় যিখিনি আমাৰ গ্ৰেড থ্ৰী লেভেলৰ আছে সেয়া লাগিলে হায়াৰ ছেকেণ্ডাৰী লেভেলৰে হওক গ্ৰেড থ্ৰি গ্ৰেজুৱেট ষ্টেট লেভেলে হওক লাগিলে ঠিক আছে দুই ধৰণৰে আমি কম্পিউটাৰ টেষ্ট দিব লাগে এতিয়া কথাটো হ'ল কি যিখিনি আমাৰ গ্ৰেজুৱেট উইথ কম্পিউটাৰ বুলি প'ষ্ট থাকে সেইখিনিত কি লাগে আমাক মিনিমাম ছমাহৰ কম্পিউটাৰ ডিপ্ল'মা এখন লাগে হয়নে কিন্তু তাৰমানে এনেকুৱা নহয় যে যিখিনি কম্পিউটাৰ চাৰ্টিফিকেট নালাগে যেনেকৈ হায়াৰ ছেকেণ্ডেৰী পাছ যিকেইটা পোষ্টত এপ্লাই যদি আপুনি কোনোবাই কৰিছে তাত কম্পিউটাৰ চাৰ্টিফিকেট দৰকাৰ নহয় অ'কে দৰকাৰ নহয় কিন্তু কম্পিউটাৰ টেষ্ট ৰিটাৰ্ণ পাছ কৰাৰ পিছত তেওঁলোকেও দিব লাগিব অ'কে এইটো বহুত আৰু কনফিউজন যে মই মোৰতো হাৰ ছেকেণ্ডেৰী পাছত মই এপ্লাই কৰিছোঁ গতিকে মই কম্পিউটাৰ টেষ্ট দিব নালাগে চাগে ৰিটেন পাছ কৰাৰ পিছত তো মোৰ কাৰণে কি পৰীক্ষা হ'ব মোৰ স্কিল টেষ্ট কি হ'ব ইণ্টাৰভিউ হ'ব নেকি তেতিয়াহ'লে ত' কথাটো হ'ল ইণ্টাৰভিউ নহয় গ্ৰেথ থি মানে কম্পিউটাৰ টেষ্ট ঠিক আছে ড্ৰাইভাৰ বাদ দি পেলাই গ্ৰেট থ্ৰী মানে কাৰণ ড্ৰাইভাৰটো গেট থ্ৰী হয় ত' বাকী যিকেইটা গেট থ্ৰী আছে অনলি গ্ৰেজুৱেট হওক বা গ্ৰেজুৱেট উইত কম্পিউটাৰ প'ষ্টটো হওক বা হায়াৰ ছেকেণ্ডেৰী হওক হায়াৰ ছেকেণ্ডেৰী ছাইন্স আৰু আৰ্টছ দুটাৰ কাৰণে চব দুটা প'ষ্টৰ কাৰণে দুই ধৰণৰ কাৰণে কি হয় কম্পিউটাৰ টেষ্টেই হ'ব এইটো প্ৰথম কথা মই ক্লিয়াৰ কৰি দিলোঁ ঠিক আছে এতিয়া কথাটো হ'ল সেই কম্পিউটাৰ টেষ্টটো কেনেকৈ হয় অ'কে আমাৰ যেনেকৈ এডিয়াৰ কথা আমি গোটেইখিনি গম পাওঁ ৰিটাৰ্ণ কথা কম্পিউটাৰ টেষ্টৰ কথা মই এতিয়া কম অকল তাতে ট'টেল মাৰ্ক্স টুৱেণ্টি ফাইভ থাকে ঠিক আছে টুৱেণ্টি ফাইভ ট'টেল মাৰ্ক্স থাকে আৰু সময় দিয়া হৈছিলে আমাক লাষ্ট যিটো পৰীক্ষা আছে তাত ফৰ্টি ফাইভ মিনিটছ পঞ্চল্লিছ মিনিট আমাক সময় দিয়া হৈছিলে ছল্ভ কৰিবৰ কাৰণে আমাক টুৱেণ্টি ফাইভ মাৰ্কছ ঠিক আছে আৰু সেই টুৱেণ্টি ফাইভ মাৰ্কছ কি কি আহে তাতে টুৱেণ্টি ফাইভ মাৰ্কচত তিনিটা কুৱেশ্যন আহে ঠিক আছে তিনিটাই কুৱেশ্যন আহে অ'কে সেই তিনিটা কুৱেশ্যন ক'ৰ ক'ৰ পৰা আহে এটা আহিব যিটো আমি ৱৰ্ডত কৰিব লাগিব আমাৰ এম এছ ৱৰ্ড মাইক্ৰ'চফ্ট ৱৰ্ডত কৰিব লাগিব এটা কাম ঠিক আছে এটা কুৱেশ্যন তাৰ ওপৰত আহিব এটা কুৱেশ্যন আহিব এম এছ এক্সেল মাইক্ৰছফৰ এক্সেল আৰু এটা আহিব এম এছ পি পি টি মাই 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 মাইক্ৰছফৰ যিটো পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যন থাকে তাৰ ওপৰত চ' তিনিটা কুৱেশ্যন ক'ৰ ক'ৰ আহিব এক্সেল ৱৰ্ড আৰু পি পি টি এটাত আমি পি পি টি পাৱাৰ পইণ্ট বনাব লাগিব শ্লাইড শ্ব'বিলাক যে থাকে সেইবিলাক এটাত আমি এক্সেল কৰিব লাগিব য'ত যে ফৰ্মুলিলাক বহুত বেছি কিবাকিবি থাকে আৰু এটা হ'ল ৱৰ্ড য'ত আমি সাধাৰণতে কিবা বনাব লাগিলে লেটাৰ চেটাৰ ড্ৰাফ্ট কৰিব লাগে য'ত আমি সাধাৰণতে টাইপ টাইপ কৰোঁ ইটালীক বল কৰোঁ পেৰেগা মিলাওঁ সেইবিলাক যে কৰোঁ সেইটো এটা ত' তেনেকুৱা তিনিটা কুৱেশ্যন থাকে অ'কে কিন্তু যোৱাবাৰ পেপাৰখনৰ ভিতৰত দিয়া হোৱা নাছিলে কোনটোত কিমান মাৰ্কছ আছে ট'টেল টুৱেণ্টি ফাইভ বুলি দিছে এতিয়া যিটো আমাৰ ৱৰ্ডৰ কুৱেশ্যনটোত কিমান মাৰ্কছ আছে ইণ্ডিভিজুৱেলি পি পি টিত কিমান আছে বা আমাৰ এক্সেলত কিমান আছে সেইটো ইণ্ডিভিজুৱেলি মাৰ্কছ দিয়া নাই অভাৰ অল টুৱেণ্টি ফাইভ বুলি চিম্পল দি থৈছে আৰু টুৱেণ্টি ফৰ্টি ফাইভ মিনিট দিছিলে আমাক সেই তিনিওটা কৰিবৰ কাৰণে ঠিক আছে সেইটো হ'ল আমাৰ এক্সাম যিটো পেটাৰ্ণ ঠিক আছে আমাৰ কম্পিউটাৰ টেষ্টত তেনেকৈ হ'ব ঠিক আছে তাৰপিছত গ্ৰেড থ্ৰিৰ কাৰণে কোনো ইণ্টাৰভিউ নহয় মই অলৰেডি কৈছোঁ গ্ৰেড থ্ৰিৰ কাৰণে আমাৰ হায়াৰ ছেকেণ্ডেৰীখিনি হওক বা গ্ৰেজুৱেট হওক অলি গ্ৰেজুৱেট হওক যি পোষ্টতে নহওক কিয় কম্পিউটাৰ টেষ্টেই হ'ব আৰু ড্ৰাইভাৰসকল যিসকল আছে তেওঁলোকৰ ৰিটেনৰ পিছত কম্পিউটাৰ টেষ্ট নহয় তেওঁলোকৰ ইণ্টাৰভিউ নহয় তেওঁলোকৰ তেওঁলোকৰ কি হ'ব এটা ড্ৰাইভিং টেষ্ট হয় সেইটো গুৱাহাটীৰ লখৰাট ফিল্ড আছে তাতে হয় অ'কে ইণ্টাৰভিউ নহয় মই সেইটো কৈ দিলোঁ ঠিক আছে আৰু পৰীক্ষাটো কেনেকৈ হয় তাতে যেতিয়া হয় আমি যেতিয়া ৰিটেন পাছ কৰোঁ ঠিক আছে তেতিয়া ৰিটেন পাছ কৰাৰ পিছত আমাৰ ৰিজাল্ট ওলাই হয়নে ওৱান ইজ টু টু ৰেচিঅত মাতে মানে যদি আমাৰ দহ হাজাৰ প'ষ্ট আছে তেতিয়াহ'লে বাৰ হাজাৰ মানুহ মাতিব কম্পিউটাৰ টেষ্ট দিবলৈ ত' চবৰে বেলেগ বেলেগ ডেটত থাকিব আকৌ এগেইন আমাৰ সেই এডমিট ওলাব চেম ৰ'ল নম্বৰ থাকিব ৰিটাৰ্ণত যিটো ৰোল নাম্বাৰ আছিলে ৰোল নম্বৰ সেইটোৱে থাকিব কিন্তু আমাৰ কাৰণে আকৌ নতুনকৈ এডমিট ওলাব তো আমি সেই এডমিটবিলাক লৈ লৈ আমাৰ য'ত চেণ্টাৰ পৰে যেনেকৈ ৰিটাৰ্ণ দিব যাওঁ তেনেকৈ যাব লাগে আৰু সেই দিনটোতে যিদিনাখন চেণ্টাৰত আমি হেৰি কৰিব যাওঁ কম্পিউটাৰ টেষ্ট দিবলৈ যাওঁ যেনেকৈ মোৰ ৰিটাৰ্ণটো পৰিছিলে আছাম ডাউনটাউন ইউনিভাৰ্চিটি যিখন আমাৰ পানী খাইটিত আছে গুৱাহাটীত আৰু মোৰ কম্পিউটাৰ টেষ্ট পৰিছিলে গুৱাহাটীৰ মালগাঁৱত আমাৰ পাণ্ডু কলেজত ঠিক আছে ত' মই গৈছিলোঁ পাণ্ডু কলেজত আৰু তাতে আমাৰ কি হৈছিলে ডকুমেণ্ট ভেৰিফিকেশ্যনো হৈছিলে কিছুমানৰ কম্পিউটাৰ টেষ্ট দিবলৈ যোৱাৰ আগে আগে ডকুমেণ্ট ভেৰিফিকেশ্যন আৰু কিছুমানৰ কম্পিউটাৰ টেষ্ট দিয়াৰ পিছত হয় মই কম্পিউটাৰ টেষ্ট দিছিলোঁ তাৰ পিছত মোৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হৈছিলে অ'কে আৰু কম্পিউটাৰ টেষ্ট যেতিয়া দিব গৈছিলোঁ প্ৰথম আমি গোটেইসভা মানুহক এটা ৰুমত বহাইছিলে যিমান আহিছিলোঁ ঠিক আছে প্ৰথম আমাক এটা ৰুমত বহাইছিলে তাৰ পিছত কি হ'ল ভাগ ভাগ কৰি দিলে যে ৰোল নাম্বাৰ ইমানৰ পৰা ইমানলৈ এইটো ৰুম নাম্বাৰত যোৱা ইমানৰ পৰা ইমানেই সেইটো ৰুম নাম্বাৰ যোৱা তো আমি সেই হিচাপত চবেই আমাৰ ৰোল নাম্বাৰ আছে এই কাৰণ এডমিট কাৰ্ড আছে আমাৰ হাতততো আমি তেনেকৈ চবেই ভাগ ভাগ হৈ গ'ল এটা ৰুমত কমেও আমাৰ আমি পাণ্ডু কলেজত চল্লিছৰ পৰা পঞ্চল্লিছজনমান মানুহ আছিলোঁ এটা ৰুমত তো চল্লিছ পঞ্চল্লিছটা কম্পিউটাৰ থাকে ঠিক আছে লাইনকৈ এনেকৈ থাকে আমাৰ যেনেকৈ স্কুলত যদি কোনোবাই দেখিছে বা কম্পিউটাৰ যিবিলাক আমাৰ হেৰি থাকে যে ইনষ্টিটিউটবিলাকত যেনেকৈ ধুনীয়াকৈ এনেকৈ লাইনকৈ থাকে ইউ টাইপত বা দীঘলীয়াকৈ চাৰি পাঁচটা কম্পিউটাৰ থাকে ত' তাতেও তেনেকৈ থাকে ঠিক আছে ৰুমবিলাকত এনেকৈ কম্পিউটাৰবোৰ দিয়া থাকে এইখিনিত মই বহিলোঁ মোৰ ওচৰত এটা তাত সিফালে এটা তেনেকৈ তেনেকৈ ধুনীয়াকৈ কম্পিউটাৰবিলাক থাকে আমাৰ চেনে আ আমি যিটো ৰুমত দিছিলোঁ চল্লিছৰ পৰা পঞ্চল্লিছটামান কম্পিউটাৰ আছিলে আৰু সিমান মানুহ তাতে সোমাইছিলে ঠিক আছে চবেই আমি গ'লোঁ ৰ'ল নাম্বাৰ ভেৰিফাই কৰিলে আৰু ভেৰিফাই কৰি পেলাই কম্পিউটাৰটো য'ত থাকে তাতে ৰ'ল নাম্বাৰটো মৰা থাকে আমাৰ চবৰে নিজা নিজা যেনেকৈ আমি এৰিয়া দি ৰিটেণ্ড দিওঁতে যেনেকুৱা হয় তেনেকৈ মাৰা থাকে আৰু নিজৰ নিজৰ জেগাত গৈ বহিলোঁ ভালকৈ ৰ'ল নম্বৰ চেক কৰিলোঁ মোৰ হয়নে নহয় এইটো সেইটো কৰি পেলাই আমি ৰৈ থাকিব লাগে তাতে গোটেইখিনি কম্পিউটাৰটো এবাৰ চেক কৰিব দিয়ে যে চব ঠিকে আছেনে নাই কিবা যদি প্ৰব্লেম আছে কি ব'ৰ্ডত কি কেইটা মাৰি চাব দিয়ে যদি কিবা খেলি মেলি আছে যে আগতে কৈ দিয়ে তোমালোকে ঠিক আছে ত' তেনেকৈ আমি ৰেডি হৈছিলোঁ আৰু কম্পিউটাৰটোৱে দিছিলোঁ অ'কে তো সেইখিনি আছিলে যেতিয়া আৰম্ভ হ'ল ফৰ্টিফিভ মিনিটছ বেল মাৰিলে তাৰপৰা ফৰ্টি ফাইভ মিনিটছৰ ভিতৰত আমি যি কৰোঁ যি নকৰোঁ তাৰ ভিতৰতে কৰিব লাগিব কাকো সুধিব নোৱাৰোঁ একো কৰিব নোৱাৰোঁ ঠিক আছে চবেই একেলগে কৰি থাকিব পূৰা ৰুমটোত কম্পিউটাৰ টিভি থকা চাউণ্ড পূৰা আহি থাকে অ'কে অলপমান ডিষ্ট্ৰেকশ্যনো হৈ যায় তেতিয়া সেইটো সময়ত এতিয়া আহোঁ এইখিনি হ'ল কেনেকৈ গোটেই প্ৰচেছটো মই ক'লোঁ তাৰপিছত মই কওঁ যে কিছুমান কথা যেনেকৈ আমি যেতিয়া কম্পিউটাৰ প্ৰেক্টিছ কেতিয়া কৰিব লাগে ঠিক আছে প্ৰেক্টিছৰ কথা যদি কওঁ এতিয়া কৰিব দৰকাৰ নাই কম্পিউটাৰ প্ৰেক্টিছ ৰিটাৰ্ণৰ ৰিজাল্ট দিয়াৰ পিছত বা ৰিটাৰ্ণ দিয়াৰ পিছত ৰিজাল্ট নহয় এক্সোৱেলি ৰিটাৰ্ণ দিয়াৰ পিছৰ পৰাই যদি আমি বিচাৰোঁ কম্পিউটাৰ প্ৰেক্টিছ কৰিব পৰা এতিয়া কোনো দৰকাৰ নাই কৰিব কোনোবাই যদি কম্পিউটাৰ একো নাজানে একো যদি নাজানে ঠিক আছে কম্পিউটাৰ যদি কোনে অন কৰিব নাজানে সিও এতিয়াই প্ৰেক্টিছ কৰিব দৰকাৰ নাই সেইবিলাক ৰিটাৰ্ণ এক্সাম দি হোৱা পিছদিনাখনৰ পৰা কৰিলেও বহুত টাইম থাকিব তিনি মাহ চাৰিমাহ সময় পাই যাম কাৰণ ৰিজাল্ট ওলাব তাৰপিছত আগৰ কম্পিউটাৰ টেষ্টৰ কাৰণে এডমিটো ওলাব ত' বহুত টাইম আমি পাম তেতিয়া কৰিলেও হ'ব কোনো কথা নাই এতিয়া কোনো কাৰণত কৰিব নালাগে ঠিক আছে আৰু যেতিয়াই আমি কৰিম তেতিয়া প্ৰিপেৰেশ্যন তেতিয়া কৰিম তেতিয়া আমি সেইবিলাক কথা আকৌ পাতিম ঠিক আছে এতিয়া মই অকণমান শৰ্টকে কৰিলোঁ আকৌ এই বিষয়ে আমি কথা পাতিম ৰিটাৰ্ণৰ পিছত ভালকৈ কথা পাতিম প্ৰিপেৰেশ্যন কেনেকৈ কৰিব লাগিব তো এতিয়া মই শৰ্টকে কওঁ যে মই কেনেকৈ প্ৰিপেৰেশ্যন কৰিছিলোঁ তো মই তাৰ আগত একো চোৱা নাই যি নৰ্মেল কম্পিউটাৰ মই জো জানো আৰু অভিয়াছলি লেপটপ চেপটপ থাকে সদায় ইয়াতে পঢ়ি থকা হয় লেপটপ ইউজ কৰি পেলাই গতিকে কম্পিউটাৰ বেছিকখিনিতো জানো চলাব ইমানো নাজানে মানে বহুত হেৰি নাছিলোঁ কেঁচাটো নাছিলোঁ বাট এক্সেল ফৰ্মুলা সেইবিলাক বস্তু জনা নাছিলোঁ এক্সেলটো বহুত টান পাইছিলোঁ তো যেতিয়া ৰিজাল্ট দিছিলে ৰিজাল্ট দিয়াৰ আগলৈকেতো মই কম্পিউটাৰ টেষ্ট ইমান প্ৰেক্টিছ কৰা হোৱাও নাছিলে ৰিটাৰ্ণ দিলোঁ ৰিটাৰ্ণ দিয়াৰ পিছত বেলেগ পৰীক্ষা আছিলে তাৰ তাৰ কাৰণে পঢ়িছিলোঁ তো ইমান হেৰি কৰা হোৱা নাছিলে যেতিয়া ৰিজাল্ট দি দিলে মানে আমি যেতিয়া হেৰিটো ৰিটাৰ্ণটো যেতিয়া কোৱালিফাই কৰিলোঁ ঠিক আছে কোৱালিফাইড ফৰ কম্পিউটাৰ বেছ টেষ্ট বুলি যেতিয়া আহিলে তাৰপিছত আৰম্ভ কৰিছিলোঁ ভালকৈ পঢ়িবলৈ আৰু তেতিয়া দিনটোত ছয় সাত ঘণ্টা অকল সেইবিলাকৰ ওপৰেই দিছিলোঁ ৱৰ্ড পি পি টি আৰু এক্সেলৰ ওপৰত বিভিন্ন ধৰণৰ প্ৰেক্টিছ কৰিছিলোঁ ইউটিউবত বহুত ভিডিঅ' আহে যে এক্সেলত কেনেকৈ আমি কি কাম কৰিব লাগে ফৰ্মুলা কেনেকৈ কৰিব লাগে ঠিক আছে গোটেই বস্তুবিলাক আমি ভালকৈ মই নিজাকৈ প্ৰেক্টিছ কৰিছিলোঁ কম্পিউটাৰ দিনটোত ছয় সাত ঘণ্টা বহি পেলাই সেইবিলাকেই কৰিছিলোঁ বেলেগ বেলেগ পঢ়াত এতিয়া বাদ দি দিছিলোঁ অকল সেইবিলাক হ'ব আৰু ইউটিউবত বহুত কণ্টেণ্ট পাই যায় সেইবিলাক দেন কণ্টেণ্টবিলাক শিকি লোৱাৰ পিছত বহুত ইউটিউব চেনেল আছিলে যিবিলাকে মডেল কিছুমান পেপাৰ বনাইছিলে বা বহুত প্ৰব্লেম বিছটা তিতা এনেকুৱা কুৱেশ্যন দি পেলাই তেওঁলোকে কুৱেশ্যন পেপাৰ বনাইছিলে পি ডি এফ কুৱেশ্যন পেপাৰ পঞ্চাছ টকা এশ টকা দি পেলাই কিনিব লগা হৈছিলে তো সেইটো পে'মেণ্ট কৰি কিনি পেলাই তাক প্ৰেক্টিছ কৰিছিলোঁ প্ৰথম শিকিলাৰ পিছত সেই কুৱেশ্যন পেপাৰবিলাক প্ৰেক্টিছ কৰিছিলোঁ এনেকৈ ডেইলি ছয় সাত ঘণ্টা ছয় সাত ঘণ্টা সেই একেৰাহে এমাহমান সময় মই কৰি ো আৰু তেনেকৈয়ে হৈ গৈছিলে আৰু পৰীক্ষাত যেতিয়া বহিছিলোঁ তাৰ ভিতৰতে আহিছিলে বহুত ইমান টান অহা নাছিলে ঠিক আছে ইনফেক্ট বহুত হাই লেভেলত প্ৰেক্টিছ কৰি গৈছিলোঁ কিন্তু ইমান বেছি অহা নাছিলে অলপ একদম সৰু সৰু কিছুমান কুৱেশ্যনে একচেলত আহিছিলে খালী আমাৰ টাইমত কি হৈছিলে বহুত কম্পিউটাৰ কাৰণ বেটছ বেলেগ বেলেগ আছিলে একেদিনাখনে চাৰিটা চাৰিটা বেটছ হৈছিলে তিনিদিনমান হৈছিলে গতিকে চবৰে কুৱেশ্যন পেপাৰ বেলেগ বেলেগ আছিলে ত' মোৰ যিখন কুৱেশ্যন পেপাৰ আছিলে সেইখনত খালি অলপমান কি হৈছিলে কথাটো যিটো আমাৰ ৱৰ্ডত এটা পেৰেগাপ টাইপ কৰিব লাগিছিলে সেই পেৰেগাপটো বহুত দীঘল আছিলে ত' মোৰ আধা সময় বিছ মিনিটতছে বেছি সময়তো সেইটো টাইপ কৰি থাকোতেই বুজি গৈছিলে ঠিক আছে গতিকে কিছুমান আকৌ ইমান দিয়া নাই বহুত কমকৈ দিছে গতিকে সেইটো বেলেগ বেলেগ হৈছে ত' চবেই যদি টাইপিং স্পীডটো ভাল থাকে তেতিয়া প্ৰফিট হ'ব মানে এডভান্টেজত থাকিব আদাৰৱাইজ নহ'লেও ইমান প্ৰব্লেম তেনেকুৱা একো নাই ঠিক আছে ত' তেনেকৈ তেনেকৈ মই প্ৰিপেৰেচন কৰি পেলাই কম্পিউটাৰ টেষ্ট দিছিলোঁ অ'কে এতিয়া মই কওঁ এটা কথা বহুত ইম্পৰ্টেণ্ট যে ৰিটাৰ্ণত যদি কম মাৰ্কছ পায় তেতিয়াহ'লে কম্পিউটাৰ টেষ্টত ভাল মাৰ্কছ ইউজ মানে যদি বেছি মাৰ্ক পাই যাওঁ ছিলেকশ্যন হৈ যাবনে আমাৰ সেইটো কথাটো মই ক'ম ঠিক আছে এতিয়া চাওক আমাৰ ৰিটাৰ্ণত থাকে ওৱান ছেভেণ্টি ফাইভ মাৰ্ক্স আৰু কম্পিউটাৰ টেষ্টত থাকে মাত্ৰ পঁচিছ মাৰ্ক্স ঠিক আছে গতিকে আমি যদি ফাইনেল লিষ্টত যাব লগা হয় আমাক গোটেইটো ডিচাইড কৰিব ৰিটাৰ্ণটোৱে ঠিক আছে কম্পিউটাৰ টেষ্টত নহয় ৰিটাৰ্ণ ডিচাইড কৰিব আমাৰ গোটেই ৰিজাল্টটো আমি ফাইনেল লিষ্টলৈকে পাম নে নাপাম কাৰণ মই এটা উদাহৰণ দি দিওঁ যদি আমাৰ ট'টেল মাৰ্ক্স হৈ যায় দুইশ নম্বৰ হৈ যায় এশ পঁয়সত্তৰ ৰিটাৰ্ণত আমাৰ পঁচিছ কম্পিউটাৰ টেষ্টত যদি দুশ মাৰ্কছ ট'টেল হৈ যায় আৰু তাৰ ভিতৰত যদি আমাৰ কি হয় এই ওৱান থাৰ্টি যদি কাট অফ যায় এনে এটা হাইপথেটিকেল চিটুৱেশ্যন এনে এটা কৈছোঁ ঠিক আছে ইমেজিনেচ ই ইমেজিনিঙিং এটা চিটুৱেচন মই কৈ আছোঁ যদি দুশৰ ভিতৰত এশ ত্ৰিছ কাট অফ যায় তেতিয়াহ'লে আপুনি যদি ৰিটাৰ্ণত এশ বিছ পাই থৈ দিয়ে ঠিক আছে এশ পঁয়সত্তৰ ভিতৰত ৰিটাৰ্ণ যদি এশ বিছ পাই থৈ দিয়ে আৰু আপুনি ধৰি লওক ৰিটাৰ্ণত কাট অফ গৈছিলে এশমান আপুনি পাইছিলে এশ বিছটো কম্পিউটাৰ বেজ টেষ্ট দিব পাৰে আপুনি তো গ'ল তালে কম্পিউটাৰ টেষ্টত আপুনি পঁচিছ নম্বৰ আছে হয়নে ধৰি লওক আপোনাৰ ভাল নহ'ল কিবা কাৰণে আপুনি মাত্ৰ দহ নম্বৰ পালে অনলি টেন পালে ঠিক আছে তেতিয়া আপোনাৰ ওৱান থাৰ্টি হৈ গ'লগৈ হয়নে ওৱান থাৰ্টি যেতিয়া আপোনাৰ হৈ গ'লগৈ আপুনি আৰামছে এশ ত্ৰিছ কাট অফ থাকিলে কোৱালিফাই কৰি গ'ল হয়নে কিন্তু যদি মই এটা ছেকেণ্ড আৰু এটা একজাম্পল নে যে আপুনি ধৰি লওক এশ পঁয়সত্তৰ ভিতৰত ৰিটাৰ্ণত নাইণ্টি পাইছিলে ঠিক আছে কাট অফ গৈছিলে সিমানেই নাইণ্টি মানে গৈছিলে এইট্টি ফাইভ নাইণ্টি আপুনি কিবাকৈ কাট অফ ক্লিয়াৰ কৰিছিলে ৰিটাৰ্ণত এইট্টি ফাইভ কাট অফ গৈছিলে নাইণ্টি পালে আৰু আপুনি কম্পিউটাৰ টেষ্ট দিব পালে আৰু কম্পিউটাৰ টেষ্টত গৈ পেলাই যেনিবা আপুনি কি কৰিলে পঁচিছৰ ভিতৰত পঁচিছেই পালে ত' নাইণ্টি আৰু এতিয়া পঁচিছৰ ভিতৰত পঁচিছ পাই পেলাই আপোনাৰ কিমান হ'লগৈ এশ পোন্ধৰ হ'ল হয়নে আৰু মই কৈছোঁ কি কাটক কিমান গৈছে এশ ত্ৰিছ কিন্তু একো লাভ নহ'ল গতিকে কম্পিউটাৰ টেষ্টত আপুনি পঁচিছত পঁচিছ পালেও লাভ নহ'ব যদি আপুনি ৰিটাৰ্ণটো ভাল কৰি নাযায় ঠিক আছে আৰু যদি ৰিটাৰ্ণটো ভাল কৰি থৈ গুচি যায় তেতিয়াহ'লে কম্পিউটাৰ টেষ্টত অলপমান বোলে পঁচিছৰ ভিতৰত মই পোন্ধৰ পালোঁ তেতিয়াও আপোনাৰ ধুনীয়াকৈ মানে চিলেকশ্যন ফাইনেল চিলেকশ্যন হৈ যাব গতিকে এইটো কথা ইম্পৰ্টেণ্ট গোটেই কথাখিনিৰ ভিতৰত এইটোৱে যে বহুতেই সুধি থাকে যে কম্পিউটাৰ টেষ্টত বেয়া হ'লে কি হ'ব কি নহ'ব ত' কথা হ'ল আল্টিমেটলি কম্পিউটাৰ টেষ্টত নোৱাৰিলে একো প্ৰব্লেম নাই কিন্তু তাৰ কাৰণে ৰিটেইনত ভাল কৰি যাব লাগিব ঠিক আছে কম্পিউটাৰ টেষ্টত আমি পোন্ধৰ যদি পাওঁ পঁচিছৰ ভিতৰত ভাল মাৰ্কছ বহুত ধুনীয়া মাৰ্কছ একো প্ৰব্লেম নাই কিন্তু ৰিটাৰ্ণত আমি যদি কাট অফ যদি যায় ৰিটাৰ্ণত এশ দহ আমি এশ ত্ৰিছমান পাব লাগিব মানে কাট অফতকৈ বিশ মান যদি বেছি পাই থওঁ হৈ যাব ঠিক আছে ত' তেনেকুৱাই হ'ব আমাৰ কাট অফ চাগৈ এশ তেৰমান গৈছিলে ত' এশ তেৰ নে তেইছ তেতিয়া মই তাতে ওৱান থাৰ্টি এইট মান পাইছিলোঁ ৰিটাৰ্ণত ত' তেনেকুৱাই আছিলে কিবা এটা একজেক্টলি মনত নাই ত' সেইটো কৰি পেলাই ধুনীয়াকৈ মিলি গৈছিলে ঠিক আছে ত' এইখিনি হ'ল কম্পিউটাৰ টেষ্টক লৈ কথা আৰু যদি আমি পিছত আকৌ যেতিয়া একজাম চিক্সাম হৈ গ'ল তাৰপিছত যেতিয়া কম্পিউটাৰ টেষ্টৰ কথা আহিব আমি আকৌ সেইখিনি কথা পাতিম ঠিক আছে কম্পিউটাৰ টেষ্ট বা এই গোটেই টপিকটোৰ বিষয়ে এইখিনি এগেইন যিসকলে ভালকৈ পঢ়ি আছে এদিন কাৰণে জুন জুলাই মানত হোৱাৰ চান্স আছে একদম ভাল কথা আৰু যদি কোনোবাই ভালকৈ পঢ়িব বিচাৰে ষ্টাৰ্ট দিব বিচাৰে কৰ্চ লৈ পেলাই গোটেইখিনি কভাৰ হোৱাকৈ তেতিয়াহ'লে ষ্টাডি ইনচাইটৰ ক'ৰ্চ আপোনালোকে ল'ব পাৰে মোৰ নাম্বাৰ দিয়া আছে এইটো মোক মেছেজ কৰিলে মই ডিটেইলছখিনি দি দিম কেনেকৈ কি কি ক্লাছ হৈ আছে কেনেকৈ ক্লাছটো ল'ব লাগে ঠিক আছে ষ্টাডি ইনচাইটত মোৰ লগত বহুতখিনি ফেকাল্টি আছে তেওঁলোকে পঢ়াইছে মই তাত পঢ়োৱা নাই মোৰ লগৰখিনিয়ে পঢ়াই আছে গোটেইখিনিয়ে বেলেগ বেলেগ টপিক চাই পেলাই মিডুলচাৰো আছে তাতে তেওঁ মেথছ পঢ়াই আছে গতিকে তাতে জি কে মেটছ ইংলিছ ৰিজনেনিং গোটেইকেইটা টপিক পৰা চব পঢ়োৱা হৈছে গোটেইকেইটা ছেক্সনৰ পৰা জি কে যিমান টপিক আছে কাৰেণ্ট এফেয়াৰ ছাইন্স টেকন'লজি বা আৰম্ভ কৰি পলিটি জোগ্ৰাফী চব মেথছ ো তেনেকৈ গোটেইখিনি টপিক ৰিজনিঙত গোটেইখিনি আৰু ইংলিছত তাতেও গোটেইখিনি টপিক বুজোৱা হৈছে ত্ৰিছ চল্লিছটা ক্লাছ হ'ব কমচে কম এটা নতুনকৈ বেটছ আৰম্ভ হৈছে ষোল্ল জানুৱাৰীৰ পৰা সেইটোত এনৰল হ'ব পাৰে এনৰল হৈ পেলাই এ ডি এডিৰ যিখিনি চিলেবাছ আছে এটা জেগাতেই এটা জেগাতে আপুনি এটা এপৰ ভিতৰতেই ধুনীয়াকৈ পঢ়িব পাৰে ষ্টাডি ইনচাইডৰ কোৰ্চটোত এনৰ'ল হৈ পেলাই ঠিক আছে যদি আৰু বেছি জানিব বিচাৰিছে কোৰ্চটোৰ বিষয়ে তেতিয়াহ'লে মোক এটা মেছেজ দিব পাৰে অথবা আপোনালোকৰ ইয়াতে এটা ভিডিঅ'টো ডেছক্ৰিপশ্যন এটা লিংক দিয়া থাকিব তাতে এটা ভিডিঅ' বেলেগ এটা ভিডিঅ' লিংক দিয়া থাকিব সেই লিংকটো ক্লিক কৰিলে এটা বেলেগ ভিডিঅ' খুব খাব সেই ভিডিঅ'টোতো বুজাই থোৱা আছে তেনেকৈ কি কৰ্চ ল'ব লাগে যদি বিচাৰে মোক এটা মেছেজ দিলে হ'ল মই ৰিপ্লাই কৰিপ্লাই জনাই দিম কেনেকৈ কি ক্লাছ হৈ আছে কেনেকৈ ক্লাছ ল'ব লাগে কি কি কভাৰ হ'ব কৈছে অলৰেড আৰু ডিটেইলছত মই জনাই দিম ঠিক আছে গতিকে আজিলৈকে এইটো ভিডিঅ' দি মানে আগতে নেক্সট ভিডিঅ' লগ পাম থেংক ইউ